নমস্কাৰ নিউ সন্ধানীসকল, আপোনালোক কেনে আছে? আশা কৰোঁ আপোনালোক সকলো ভালেই আছে। আজি মই আপোনালোকৰ বাবে খুব ধুনীয়া চাকৰি খবৰ লৈ আহিছোঁ। গ্ৰেড ফ'ৰৰ চাকৰি হ'ব। 8 পাছ কৰিলে আপোনালোকে এই চাকৰিৰ বাবে আবেদন কৰিব পাৰিব। গতিকে আপোনালোক যদি কম অৰ্হতা সম্পন্ন হয় তেতিয়াহ'লে আপোনালোকে এই ভিডিঅ'টো শেষলৈকে চাব। এই চাকৰিটো আপোনালোকে এপ্লাই কৰিব পাৰিব, চৰকাৰী চাকৰি হ'ব সম্পূৰ্ণৰূপে। লগতে বন্ধুবৰ্গৰ মাজত যথেষ্ট পৰিমাণে শ্বেয়াৰ কৰিব। এনেকুৱা ধৰণৰ ভিডিঅ' সদায় পাই থাকিবৰ বাবে মোৰ চেনেলটো ছাবস্ক্রাইব কৰি থব একেবাৰেই নাপাহৰিব। ভিডিঅ'টো ভাল লাগিলে লাইক কমেন্ট কৰিব। গতিকে আহক আজি ভিডিঅ'টো আৰম্ভ কৰোঁ। গতিকে আজি যিটো পোষ্টৰ বিষয়ে ক'ম, মই গ্ৰেড ফ'ৰৰ পোষ্ট হ'ব। 8 পাছ কৰিলে আপোনালোকে এপ্লাই কৰিব পাৰিব। ইয়াতে আপোনালোকে চাই লওক, 8 পাছ কৰিলে এপ্লাই কৰিব পাৰিব। গতিকে পোষ্টসমূহ কি কি? লাইব্ৰেৰী বি আৰ আৰৰ পোষ্ট হ'ব, আপোনালোকে চাই লওক। এটা পোষ্ট আছে ইউ আৰৰ বাবে, আকৌ গ্ৰেড ফ'ৰৰ পোষ্ট আছে, এটা পোষ্ট আছে এছ চি কেটেগৰীৰ বাবে, আকৌ লেবৰটৰী বি আৰ আৰৰ পোষ্ট আছে, ইয়াতে চাই লওক। এটা পোষ্ট আছে ই ডাব্লিউ এছৰ বাবে আছে, আকৌ গ্ৰেড ফ'ৰৰ এটা পোষ্ট আছে অ' বি চিৰ বাবে, আকৌ ইয়াতে গ্ৰেড ফ'ৰৰ আন এটা পোষ্ট আছে ইউ আৰ কেটেগৰীৰ বাবে আছে। আপোনালোকে চাই লওক, এটা পোষ্ট আছে ইউ আৰ কেটেগৰীৰ বাবে। গতিকে টোটেল কেইটা পোষ্ট হ'ল? এটা, দুটা, তিনিটা, চাৰিটা, পাঁচটা। পাঁচটা পোষ্ট আছে ভেকেঞ্চি, এটা ইউ আৰ, এটা এছ চি, এটা ই ডাব্লিউ এছ, এটা অ' বি চি আৰু আন এটা ইউ আৰ কেটেগৰীৰ বাবে আছে। 8 পাছ কৰিলে এইবিলাক চাকৰিৰ বাবে আপোনালোকে আবেদন কৰিব পাৰিব। কেনেকৈ আবেদন কৰিব লাগিব? অফলাইন আবেদন কৰিব লাগিব। আপোনালোকে আসাম গেজেটৰ যিখন পাৰ্ট 9 ষ্টেণ্ডাৰ্ড ফৰ্ম আছে ইয়াতে চাই লওক। সেই ষ্টেণ্ডাৰ্ড ফৰ্মৰ জৰিয়তে এপ্লাই কৰিব লাগিব। কমপ্লিট আপোনালোকৰ বায়'ডাটা দিব নাপাহৰিব। মোবাইল নাম্বাৰ আৰু ইমেইল এড্ৰেছ দিব, মেণ্ডেটৰী হয়, তাত যাতে তেওঁলোকে আপোনালোকৰ লগত কণ্টেক্ট কৰিব পাৰে মোবাইল নাম্বাৰ আৰু ইমেইল এড্ৰেছেৰে। ছেল্ফ এটাচ কপিজ দিব লাগিব আপোনালোকৰ গোটেই ডকুমেণ্টবিলাকৰ। গতিকে শ্বহীদ পিয়লি ফুকন কলেজ নামটিৰ পৰা এডভাৰটাইজটি প্ৰকাশিত হৈছে। গতিকে আপোনালোকে আবেদন কৰিলে আবেদন কৰিব পাৰিব। বয়সৰ সময়সীমা 40 বছৰলৈকে দিছে। ৰিলেক্সেশ্যন থাকিব এছ চি এছ টি 5 বছৰ, অ' বি চি 3 বছৰ, এক্স ছাৰ্ভিচমেনৰ 2 বছৰ আৰু পি ডাব্লিউ ডিৰ 10 বছৰৰ ৰিলেক্সেশ্যন এটা থাকিব। আপোনালোকৰ পি আৰ চি থাকিবই লাগিব। ইন ছাৰ্ভিচ হ'লে প্ৰপাৰ এন অ' চিৰে এপ্লাই কৰিব লাগিব। আপোনালোকৰ লোকেল লেংগুৱেজ জনা হ'ব লাগিব। 15 দিনৰ সময়সীমা থাকিব এপ্লাই কৰিবৰ বাবে। গতিকে আপোনালোকে 300 টকাৰ এটা ডিমাণ্ড ড্ৰাফ্ট কাটিব লাগিব ইন দ্য ফেভাৰ অফ শ্বহীদ পিয়লি ফুকন কলেজ নামটিৰ। আপোনালোকে নন ৰিফাণ্ডেবল হ'ব, ইয়াতে 300 টকা ডিমাণ্ড ড্ৰাফ্ট কাটিব লাগিব। ইনকমপ্লিট হ'লে আপোনালোকৰ এইটো ৰিজেক্ট হ'ব আৰু টি এ আৰু ডি এ নিদিয়ে বুলি কৈছে। গতিকে ডক্টৰ ডি জে নাথ, আপোনালোকে এড্ৰেছটো চাই লওক, ডক্টৰ ডি জে নাথ প্ৰিন্সিপাল এণ্ড ছেক্ৰেটেৰী শ্বহীদ পিয়লি ফুকন কলেজ নামটি শিৱসাগৰ 7856 84, এই এড্ৰেছটোত আপোনালোকে পঠিয়াব লাগিব। গতিকে আপোনালোকে এড্ৰেছটো পুনৰবাৰ এবাৰ চাই ল'ব পাৰিব, ভিডিঅ'টো পজ কৰি চাই লওক। গতিকে আপোনালোকে এপ্লাই কৰিলে এপ্লাই কৰিব পাৰিব। 8 পাছ কৰা হ'লে আপোনালোকে ইয়াৰ বাবে আবেদন কৰিব পাৰিব। আপোনালোকে যদি ইয়াৰ বিষয়ে সবিশেষ চাব বিচাৰে তেতিয়াহ'লে তেওঁলোকৰ অফিচিয়েল ৱেবছাইটত গৈ আপোনালোকে চাই ল'ব পাৰিব সবিশেষখিনি। গতিকে দেৰি নকৰি সোনকালে আবেদন কৰক। 8 পাছ কৰা হ'লে আপোনালোকে ইয়াৰ বাবে আবেদন কৰিব পাৰিব। খুব ধুনীয়াকৈ এটা চাকৰি হয়। 300 টকাৰ এটা ডিমাণ্ড ড্ৰাফ্ট কাটিব লাগিব। আৰু কিবা জানিবলগীয়া থাকিলে মোক সুধিব আপোনালোকে, মই আপোনালোকক সহায় কৰিব বাবে যথেষ্ট পৰিমাণে চেষ্টা কৰিম। আৰু যিমান পাৰি ভিডিঅ'টো শ্বেয়াৰ কৰি দিয়ক বন্ধুবৰ্গৰ মাজত, যাতে তেওঁলোকেও আবেদন কৰিব পাৰে। গতিকে আজিৰ ভিডিঅ'টো ইমানখিনিয়ে আছিল। ধন্যবাদ।